হ'ল হোজাই ডিষ্ট্ৰিক্টৰ জুডিচিয়াৰী বিজ্ঞাপন। হোজাই ডিষ্ট্ৰিক্টত মুঠ 7টা ভেকেঞ্চি পোষ্টৰ বিজ্ঞাপন প্ৰকাশ কৰিছে। এলি ষ্টেণ্ড ষ্টেনোগ্ৰাফাৰ, অফিচ ষ্টেণ্ড, ড্ৰাইভাৰ এণ্ড পিয়ন। ইয়াৰ লাষ্ট ডেট হৈছে 30/11/2022, অৰ্থাৎ 30 নৱেম্বৰ ইয়াৰ লাষ্ট ডেট। টেকনিকেল ষ্টেণ্ডত মুঠ খালী পদৰ সংখ্যা 1টা। ইয়াৰ এডুকেশ্যনেল কোৱালিফিকেশ্যন বিচে উইথ 60% মাৰ্কছ উইথ 1 ইয়াৰ ৱৰ্কিং এক্সপিৰিয়েঞ্চ অৰ BHC উইথ 1 ইয়াৰ PG ডিপ্ল'মা ইন কম্পিউটাৰ চায়েন্স অৰ ডিপ্ল'মা হোল্ডাৰ ফ্ৰম পলিটেকনিক ইন কম্পিউটাৰ চায়েন্স পাব্লিক ইঞ্জিনিয়াৰিং। ফ্ৰেণ্ডছ, আপোনালোকে ইয়াৰ এডভাৰ্টাইজমেণ্ট ডিটেইলছ চাই ল'ব। নম্বৰ টুত ষ্টেনোগ্ৰাফাৰ, ইয়াত মুঠ খালী পদৰ সংখ্যা 1টা। ইয়াৰ কোৱালিফিকেশ্যন কেণ্ডিডেট মাষ্ট হেভ হায়াৰ ছেকেণ্ডেৰী পাছ, অৰ্থাৎ হায়াৰ ছেকেণ্ডেৰী পাছ হ'ব লাগিব। ইয়াৰ লগতে ডিপ্ল'মা পাব্লিক চাৰ্টিফিকেট ষ্টেনোগ্ৰাফি ফ্ৰম ITI পলিটেকনিক এনি আদাৰ ইনষ্টিটিউট অথবা ITIৰ পৰা ষ্টেনোগ্ৰাফাৰ ডিপ্ল'মা অথবা চাৰ্টিফিকেট কোৰ্চ থাকিব লাগিব। ইয়াৰ লগতে ষ্টেট লেংগুৱেজ এছামিজ জানিব পাৰি। অফিচ এচিষ্টেণ্ট, ইয়াত মুঠ খালী পদৰ সংখ্যা 2টা। এডুকেশ্যনেল কোৱালিফিকেশ্যন গ্ৰেজুৱেট ইন এনি ডিচিপ্লিন উইথ নলেজ অফ কম্পিউটাৰ। নম্বৰ টু, ৰিটায়াৰ কোৰ্ট ষ্টাফ মে অলছো বি কনচিডাৰ। ৰিটায়াৰ কোৰ্ট ষ্টাফ হ'লেও এইটো বস্তুত এপ্লাই কৰিব পাৰিব। ইয়াত মুঠ খালী পদৰ সংখ্যা 1টা। এডুকেশ্যনেল কোৱালিফিকেশ্যন মিনিমাম 8+ হ'লে ফ্ৰেণ্ড এইটো বস্তুত এপ্লাই কৰিব পাৰিব। ইয়াৰ লগতে মাষ্ট হল্ড ভেলিড প্ৰফেচনেল ড্ৰাইভিং লাইচেঞ্চ। তো মিনিমাম 8+ৰ লগতে ড্ৰাইভিং লাইচেঞ্চো থাকিব লাগিব। অফিচ পিয়ন, ইয়াত মুঠ খালী পদৰ সংখ্যা 2টা। এডুকেশ্যনেল কোৱালিফিকেশ্যন মিনিমাম 8+ আৰু মেক্সিমাম SSLC। আপোনালোকে চাইছে মেক্সিমাম SSLC, অৰ্থাৎ হায়াৰ ছেকেণ্ডেৰী। হায়াৰ ছেকেণ্ডেৰীৰ তলত হ'লে ফ্ৰেণ্ডছ এইটো বস্তুত এপ্লাই কৰিব পাৰিব। অ' হেজ পাছ SSLC শ্বেল বি ইন এলিজিবল ফৰ দ্য পোষ্ট। যদি হাই এজ লিমিটটো আপোনালোকে চাইছে 18-40 বছৰ বয়সৰ প্ৰাৰ্থীসকলে এইবিলাক বস্তুত এপ্লাই কৰিব পাৰিব। ফৰ দ্য হোজাই ডিষ্ট্ৰিক্ট জুডিচিয়েৰী ৰিক্ৰুইটমেণ্ট, ফ্ৰেণ্ডছ আপোনালোকে এইবিলাক বস্তুত এপ্লাই কৰিব হ'লে আপোনালোকে ষ্টেণ্ডাৰ্ড ফৰ্ম ফিল আপ কৰি ইয়াত মেনশ্যন কৰা অফিচ এড্ৰেছত আপোনালোকে 30 নৱেম্বৰৰ ভিতৰত আপোনালোকে ছাবমিশ্যন কৰিব লাগিব। ইয়াতে চাইছে আপোনালোকে এপ্লিকেশ্যন ফৰ দ্য পোষ্ট, আপোনালোকে পোষ্ট নেমটো মেনশ্যন কৰিব আৰু ইয়াৰ অফিচ এড্ৰেছটো হ'ল আপোনালোকে চাইছে ডিষ্ট্ৰিক্ট এণ্ড ছেশ্যন জাজ হোজাই। এইটো অফিচত গৈ আপোনালোকে ড্ৰপ বক্সত আপোনালোকৰ এপ্লিকেশ্যনটো ছাবমিশ্যন কৰিব লাগিব। ইয়াৰ কাৰণে ইম্পৰ্টেণ্ট ডকুমেণ্টছ কি কি লাগিব ফ্ৰেণ্ডছ, মই আপোনালোকক দেখুৱাই আছোঁ। লগতে আপোনালোকে আপোনালোকৰ একাডেমিক ডিটেইলছ, চাৰ্টিফিকেট এণ্ড মাৰ্কশ্বিট ফটোষ্টেট কৰি উইথ ছেল্ফ এটেষ্টেড কৰিব। লগতে ৰিচেণ্ট 2 কপিজ পাছপোৰ্ট চাইজ ফটোগ্ৰাফ দিব। ভেলিড এমপ্লয়মেণ্ট এক্সচেঞ্জ চাৰ্টিফিকেট, এডুকেশ্যনেল কোৱালিফিকেশ্যন এজ এক্সপিৰিয়েঞ্চ, আপোনালোকৰ যদি এক্সপিৰিয়েঞ্চ আছে আপোনালোকে এক্সপিৰিয়েঞ্চ চাৰ্টিফিকেট ছাবমিশ্যন কৰিব। ইয়াত ডিটেইলছ আপোনালোকে চাইছে, ইয়াত ডিটেইলছ দিয়া আছে। যদি ড্ৰাইভাৰ বস্তুত এপ্লাই কৰে ড্ৰাইভিং লাইচেঞ্চ ছাবমিশ্যন কৰিবলৈ 2 কপি ৰিচেণ্ট পাছপোৰ্ট চাইজ ফটোগ্ৰাফ ডিউলি ডিজাইন বাই দ্য কেণ্ডিডেট ইন দ্য ৰিজাৰ্ভ ছাইট, আপোনালোকে বেক ছাইডত চাইন নিজৰ ছিগনেচাৰ কৰি আপোনালোকে 30 নৱেম্বৰৰ ভিতৰত ইয়াত মেনশ্যন কৰা অফিচ এড্ৰেছত আপোনালোকে ছাবমিশ্যন কৰিব পাৰিব। ফ্ৰেণ্ডছ, ইয়াৰ অফিচিয়েল এডভাৰ্টাইজমেণ্ট লিংক মই ডিছক্ৰিপশ্যন বক্সত দি দিম, আপোনালোকে তাৰ পৰা ডাউনলোড কৰি ল'ব পাৰিব। ফ্ৰেণ্ডছ, আপোনালোকে চাইছে ইয়াৰ লাষ্ট ডেট হৈছে 30 নৱেম্বৰ 2022। চ' আপোনালোকে 30 নৱেম্বৰ 2022ৰ আগতে ফ্ৰেণ্ডছ আপোনালোকে এপ্লাই কৰি ল'ব। আপোনালোকে হোজাই ডিষ্ট্ৰিক্ট জুডিচিয়াৰী ৰিক্ৰুইটমেণ্টৰ বিজ্ঞাপন সম্পৰ্কে জানিব পাৰিলে আগলৈ এনেধৰণৰ চৰকাৰী চাকৰিৰ বিজ্ঞাপনৰ আপডেট দি থাকিম। ফ্ৰেণ্ডছ, আপোনালোকে যদি চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ।